নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতন ক্লাছ 7ৰ ইংৰাজী পাঠ্যপুথিৰ দ্য মেন হু মেড এন এণ্টায়াৰ মাউণ্টেইন ছাইড গ্ৰীণ নামৰ পাঠটো আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা আজি আমি দ্য মেন হু মেড এন এণ্টায়াৰ মাউণ্টেইন ছাইড গ্ৰীণ নামৰ পাঠটো আলোচনা কৰোঁ। About 40 years ago, I went on a long hike through the hills absolutely unknown to the tourist in that very old region where the Alps extended into Provence. At the time, it consisted of barren and mountainous lands at about 1,200 meters above sea level. Nothing grew there except wild lavender. তো ইয়াতে কৈছে যে about 40 years ago, প্ৰায় 40 বছৰ আগতে I went on a long hike. মই এটা দীঘলীয়া পদযাত্ৰা কৰিছিলোঁ। হাইক মানে হৈছে দীঘলীয়াকৈ খোজ কঢ়াৰ যাত্ৰা, ঠিক আছে। গতিকে লং কৈছে লং হাইক, দীঘলীয়া এটা পদযাত্ৰা কৰিছিলোঁ। ইয়াত মই বুলি লিখকে কৈছে আৰু কোনফালেদি কৰিছিলে সেই পদযাত্ৰাটো কৈছে যে থ্ৰু দ্য হিলছ এবছলিউটলি আননোন টু দ্য টুৰিষ্ট ইন ডেট ভেৰি অল্ড ৰিজন হুৱেৰ দ্য আল্পছ এক্সটেণ্ডেড ইনটু প্ৰভেন্স। আৰু মই যিটো সেই দীঘলীয়া পদযাত্ৰা কৰিছিলোঁ সেইটো এটা পুৰণি অঞ্চলৰ এনেকুৱা পৰ্বতৰ মাজেৰে কৰিছিলোঁ যিটো সম্পূৰ্ণৰূপে টুৰিষ্টসকলৰ বাবে, পৰ্যটকসকলৰ বাবে সেই ঠাইডোখৰ আননোন আছিলে, অপৰিচিত আছিলে আৰু সেই ঠাইতে যিটো আল্পছ পৰ্বতমালা তাতে সেইটো বিস্তৃত হৈ আছে। At the time, it consisted of barren and mountainous land at about 1,200 meters above sea level. আৰু সেই সময়ত তাৰ যি সাগৰ আছিলে সেই সাগৰ পৃষ্ঠৰ পৰা প্ৰায় 1200 কিলোমিটাৰলৈকে তাৰ যিখিনি মাটি আছিলে সেই মাটিখিনি অনুবৰ আৰু অসাৰুৱা আছিলে। নাথিং গ্ৰিউ দেয়াৰ এক্সেপ্ট ৱাইল্ড লেভেণ্ডাৰ। আৰু তাতে বেলেগ একো গজা দেখা পোৱা নগৈছিল, কেৱল কিছুমান বনৰীয়া লেভেণ্ডাৰ গছহে দেখিবলৈ পোৱা গৈছিল, বেলেগ গছ একো দেখিবলৈ পোৱা যোৱা নাছিল। এতিয়া লেভেণ্ডাৰ মানে হৈছে এবিধ সৰু গছ হয় আৰু তাত বেঙুনীয়া ৰঙৰ ফুল লাগে আৰু খুব ধুনীয়া গোন্ধায়, ঠিক আছে। গতিকে সেই তেনেকুৱা ধৰণৰ এবিধ সৰু গছহে দেখিবলৈ পোৱা গৈছিলে, লেভেণ্ডাৰ গছ, তাৰ বাদে বেলেগ গছ দেখিবলৈ পোৱা নগৈছিল। I was crossing this country at its widest part, and after walking for 3 days, I found myself in the most complete desolation. I camped next to an abandoned village. I had used the last of my water the day before, and I needed to find more. ইয়াতে কৈছে যে I was crossing this country at its widest part, and after walking for 3 days, I found myself in the most complete desolation. যে মই সেই ঠাইৰ বহলভাগ অঞ্চলেই মই পাৰ হৈ গৈছিলোঁ আৰু প্ৰায় 3 দিন খোজকঢ়াৰ পাছত মই এনেকুৱা এডোখৰ স্থানত উপস্থিত হৈছিলোঁ যিডোখৰ সম্পূৰ্ণৰূপে জনশূন্য আছিল, ডিজলেশ্যন আছিল, তাত কোনো মানুহেই নাছিল। I camped next to an abandoned village. আৰু মই তাৰপিছত এখন পৰিত্যক্ত গাঁও এখনত মই কেম্প পাতি লৈছিলোঁ। I had used the last of my water the day before, and I needed to find more. আৰু মোৰ যিখিনি পানী আছিলে, খোৱা পানী, সেই পানীখিনি মোৰ আগদিনাই শেষ হৈ গৈছিল আৰু এতিয়া মোক পানীৰ প্ৰয়োজন হৈছিল, এতিয়া মই আৰু পানী বিচৰাৰ প্ৰয়োজন হৈছিল। I had to move my camp. After 5 hours of walking, I still hadn't found water, and nothing gave me hope of finding any. আৰু সেইকাৰণে মই কেম্পটোৰ পৰা আঁতৰি যাব লগা হৈছিলে পানীৰ সন্ধানত, পানী বিচাৰি। After 5 hours of walking, প্ৰায় 5 ঘণ্টামান খোজ কঢ়াৰ পাছত I still hadn't found water. মই সেই তেতিয়াও কিন্তু পানী বিচাৰি পোৱা নাছিলোঁ। And nothing gave me hope of finding any. আৰু মই তাত কিবা এটা বিচাৰি পোৱাৰ একো আশাও দেখি পোৱা নাছিলোঁ। Everywhere there was the same dryness, the same stiff woody plants. সকলো ঠাইতে গোটেই কি বুলি কৈছে যে ড্ৰাইনেছ গোটেই শুকান আছিলে, দ্য ছেম ষ্টিফ
গোটেই ঠৰঙা আছিলে উডি প্লাণ্টছ কিছুমান বনৰীয়া কিছুমান গছে দেখিবলৈ পোৱা গৈছিলে তাত মাটিবিলাক একেবাৰে শুকান আছিলে শুকান তোমালোকে মাটি দেখা পাইছা নহয় শুকান ঠাইত হ'লে মাটিখিনি ফাটি ফাটি যায় গতিকে তেনেকুৱা এটা অঞ্চল তেনেকুৱা ঠাই আই থট আই চ' ইন দ্য ডিষ্টেঞ্চ এ স্মল ফিগাৰ অন এ চান্স আই হেড এ টুৱাৰ্ডছ ইট আৰু তাৰপিছত কি হ'ল ডিষ্টেঞ্চত দূৰত কিবা এটা সৰু এটা আকৃতি কিবা এটা দেখা পোৱা গৈছিলে আৰু মই সেই সুযোগতে সেইটোৰ অভিমুখে মই গৈছিলোঁ দেখা কি যি আকৃতি এটা সৰু আকৃতি কিবা এটা দেখা পাইছিলোঁ আৰু সেইটো ফালে মই গৈছিলোঁ ইটো আছে চিফাৰ্ট আৰু গৈ লৈ দেখা পালোঁ যে সেইজন এজন ভেড়াৰখীয়া আছিলে চিফাৰ্ট আছিলে 30 or so lambs were resting near him on the scorching ground আৰু তাৰ কাষতে প্ৰায় 30টামান ভেড়াৰ পোৱালি স্কৰ্চিং মানে খুব টপত হৈ থকা তেনেকুৱা গ্ৰাউণ্ডত কি কৰি আছিলে সেইকেইটাই ৰেষ্টিং কৰি আছিলে জিৰণি লৈ আছিলে This man spoke little as is common among those who live alone, but he seemed sure of himself and confident. আৰু সেই মানুহজন খুব কম কথা কৈছিলে প্ৰায় কথা নকৈছিলে এজ ইজ কমন এমং দ'জ হু লিভ এলন আৰু সেইটো কমন সাধাৰণ কথা যিবিলাকত ব্যক্তিয়ে অকলশৰে দিন কটায় সেইবিলাকত মানুহে কথা কমকৈ কোৱাটো সেইটো স্বাভাৱিক কথা বাট হি চিম চিয়'ৰ অফ হিমছেল্ফ এণ্ড কনফিডেণ্ট কিন্তু মানুহজনক দেখাত খুব কনফিডেণ্ট লাগিছিলে দ্য ৰুফ ৱাজ ছলিড এণ্ড ৱাটাৰ টাইট আৰু তেখেতৰ ঘৰটোৰ যি ৰুফ আছিলে চালিখন খুব ছলিড আছিলে টান আছিলে আৰু ৱাটাৰ টাইট তাৰমানে পানী নপৰা আছিলে হিজ হাউচ হোল্ড ৱাজ ইন অৰ্ডাৰ হিজ ডিছেছ ৱাছড এণ্ড হিজ ফ্ল'ৰ চুৱেপ্ট আৰু তাৰ যিবিলাকত ঘৰৰ যিবিলাকত সামগ্ৰী আছিলে হাউচ হোল্ড আছিলে সেই ঘৰৰ বস্তুবিলাকত খুব নিৰ্দিষ্ট থানে ঠিকে ঠাকে আছিলে হিজ ডিছেছ ৱাছড তাৰ যিবিলাকত বাচন বৰ্তন আছিলে কাঁহী বাতি আছিলে এইবিলাক ধুই থোৱা আছিলে এণ্ড হিজ ফ্ল'ৰ চুৱেপ্ট আৰু ফ্ল'ৰখনো সাৰি থোৱা আছিলে আই নটিছড দেন ডেট হি ৱাজ অলছ' ফ্ৰেছলি ছেভেন আৰু মই দেখা পাইছিলোঁ যে সি খুব ধুনীয়াকৈ দাড়িও খুৰাই থোৱা আছিলে ডেট অল হিজ বাটনছ ৱেৰ ছলিডলি চিউন আৰু তাৰ চাৰ্টৰ যিখিনি বুটাম আছিলে সেই বুটামখিনিও ধুনীয়াকৈ চিলাই থোৱা আছিলে এণ্ড হিজ ক্লথছ ৱেৰ মেণ্ডেড উইথ ছাছ কেয়াৰ এজ টু মেক দ্য পেটছেছ ইনভিজিবল আৰু তাৰ চাৰ্টটোৰ যিখিনি ফটা স্থান আছিলে সেইখিনি ইমান ধুনীয়াকৈ চিলাই থোৱা আছিলে যে সেইখিনি ফটাখিনিক দেখিবই ইনভিজিবল যেনে লাগিছিলে অদৃশ্য সম্পূৰ্ণ দেখা নোপোৱাগতে লাগিছিলে খুব ধুনীয়াকৈ তাৰমানে চিলাই থোৱা আছিলে হিজ ডগ এজ চাইলেণ্ট এজ হি ৱাজ ফ্ৰেণ্ডলি উইদাউট বিং ফ'নিং আৰু তাৰ যিটো কুকুৰ আছিলে সেই ব্যক্তিজনৰ সেই কুকুৰটো তাৰ দৰে একেই কোনো উৎপাত নকৰাকৈ একদম খুব ফ্ৰেণ্ডলিভাৱে আছিলে উৎপাত নাই কৰা ভোকা নাই একো The shepherd took out a bag and poured a pile of acorns out onto the table. তাৰপিছত সেই চিফাৰ্টজনে কি কৰিলে ঘৰত এটা বেগ উলিয়ালে আৰু সেই বেগটোৰ পৰাই অলপ এক্ৰনছ মানে তোমাৰ ওক গছৰ গুটি অলপ টেবুলখনত উলিয়ালে বেগ এটা উলিয়ালে আৰু বেগটোৰ পৰা বাকী দিলে কি গুটি ওক গছৰ গুটি হি বিগেন টু এক্সামাইন দেম ওৱান আফটাৰ আনাডাৰ উইথ এ গ্ৰেট ডিল অফ এটেনশ্যন আৰু খুব মনোযোগেৰে সেই ব্যক্তিজনে কি কৰিব ধৰিলে এটাৰ পিছত এটা পৰীক্ষা কৰিবলৈ ধৰিলে সেইখিনি তাৰমানে ভাল বেয়া চাইছে আৰু ছেপাৰেটিং দ্য গুড ওৱানছ ফ্ৰম দ্য বেড ওৱান ভালখিনি বেয়াখিনিৰ পৰা ভালখিনি পৃথক কৰিছে I offered to help him, but he told me it was his own business. আৰু মই সেই মানুহজনে সেই কামটো কৰি থকা দেখিলে মই কৈছিলোঁ যে ময়ো অলপ সহায় কৰি দিওঁ নি বুলি কিন্তু তেখেতৰ কাম সেইটো সহায় কৰিব নালাগে বুলি ক'লে ইনডিড ছিইং দ্য কেয়াৰ ডেট হি ডিভ'টেড টু হিজ জব আই ডিড নট ইনচিষ্ট আৰু তেখেতে ইমান গুৰুত্ব সহকাৰে কামটো কৰি আছিলে যে মই আৰু তেখেতক আৰু জোৰ জবস্তি কৰা নাছিলোঁ আৰু মই সহায় কৰোঁ বুলি মই মানে লিখক দেই হি দেন কাউণ্টেড ডেম ইনটু পেকেটছ অফ ডেম আৰু তাৰপিছত তেখেতে কি কৰিব ধৰিলে হিচাপ কৰি পেকেটত ভৰাবলৈ ধৰিলে নাও হি এলিমিনেটেড ছাম more of the acorns, throwing away the smaller ones and those that showed even the slightest crack for he examined them very slowly আৰু তেখেতে যে সেই যিটো পেকেটত ভৰাইছিলে পেকেটত ভৰাওঁতে কি কৈছিলে সেই যিখিনি ভালখিনি বাচিছিলে তাৰ পৰা আকৌ যিটো হেত অলপ সৰু পাইছিলে সেইটো দলিয়াই দিছিলে আৰু আনকি অকণমান ভঙা বা ফটা থকাও গুটিটো হেত দলিয়াই দিছিলে তাত ভৰোৱা নাছিলে পেকেটত When he had before him 100 perfect acorns, he stopped and he went to bed. আৰু তাৰপিছত যেতিয়া তেনেকৈ ভালখিনি হিচাপ কৰি 100টা পেকেটত ভৰালে তাৰপিছত তেখেতে সেই কামটো বন্ধ কৰিলে আৰু বন্ধ কৰি লৈ পিনি শুবলৈ গুচি গ'ল The next morning, I asked if I might stay and be with him the whole day. আৰু পিছদিনা ৰাতিপুৱা মই তেখেতক সুধিছিলোঁ যে মই আপোনাৰ লগত গোটেই দিনটো কটাব পাৰিমনে আজিৰ দিনটো তেনেকৈ বুলি সুধিছিলোঁ He let out his flock and took them to the pachar. আৰু তাৰপিছত তেখেতে কি কৰিলে সেই যি
ভেড়াৰ জাক আছিলে সেই ভেড়া জাকক চৰণীয়া পথাৰত উলিয়াই দিলে বিফৰ লিভিং হি চ'কড ইন এ আৰু তাৰ পৰা মানে ইয়াতে যিকেইটা ভেড়াৰ পোৱালিকেইটাক চৰণীয়া পথাৰত উলিয়াই দিবলৈ যোৱাৰ আগতে তেখেতে কি কৰিছিলে হি চ'কড তিয়াইছিলে বুলি কৈছে ইন এ বাকেট অফ ৱাটাৰ দ্য লিটিল চেক কণ্টেইনিং দ্য এক্ৰনছ ডেট হি হেড চ' কেয়াৰফুলি চুজেন এণ্ড কাউণ্টেড আৰু তেখেতে যিটো সৰু টোপোলাত খুব সাৱধানে যে ভালখিনি বাছি লৈ পিনি যে পেকেটিং কৰি ৰাখিছিলে এই ওক গছৰ গুটিখিনি সেই গুটিখিনি বাকেট অফ ৱাটাৰ এটা বাকেটত পানী থকা বাকেটত সেইখিনি তিয়াই থৈ গৈছিলে I noticed that he carried as a sort of walking stick an iron rod as thick as his thumb and about 1.5 meters long. আৰু মই দেখিছিলোঁ যে তেখেতে যেতিয়া ওলাই গৈছিলে সেই টোপোলাটো লৈ পিনি তেতিয়া ওলাই যাওঁতে কি কৰিছিলে এডাল ৱাকিং ষ্টিক খোজকাঢ়িবলৈ যেনেকৈ লাখুটি গতে ব্যৱহাৰ কৰে তেনেকুৱা এডাল লাঠি লৈ গৈছিলে আৰু সেইডাল কিহৰ বুলি কৈছে আইৰণৰ লোহাৰৰ আছিলে লোহাৰ এডাল ৰড আছিলে তেখেতৰ যিটো বুঢ়া আঙুলি সেই বুঢ়া আঙুলিটো সমানৰ শকত হ'ব and about 1.5 meters long তাৰমানে 1.5 মিটাৰমান দীঘল having arrived at the place he had been heading for he began to pound his iron rod into the ground আৰু সেই নিৰ্দিষ্ট ঠাইডোখৰ পোৱাৰ পিছত তেখেতে কি কৰিলে সেই ৰডডালে মাটিত খান্দিবলৈ ধৰিলে গাঁত কৰিবলৈ ধৰিলে this made a hole in which he placed an acorn and he covered the hole again তেখেতে কি কৰিলে তেনেকৈ এটা গাঁত কৰিলে সেই লোহাৰ যিডাল আইৰণ ৰড লৈ গৈছিলে সেইডালে গাঁত কৰিলে আৰু গাঁত কৰি লৈ পিনি একৰণ এটা দি দিলে আকৌ দি লৈ পিনি পুনৰ আকৌ মাটিৰে কভাৰ কৰি দিলে তাৰমানে গুটিটো পুতিছে দেই মাটিত হি ৱাজ প্লান্টিং ওক ট্ৰিজ তেখেতে কি কৰি আছে ওক গছৰ গুটি ৰুই আছে ওক গছ তেনেকৈ ৰোপণ কৰি আছে আই আস্কড হিম ইফ দ্য লেণ্ড বিলং টু হিম আৰু তাৰপিছত মই সুধিছিলোঁ যে সেই মাটিখিনি তেখেতৰ হয় নেকি বুলি মই সুধিছিলোঁ হি এনচাৰ্ড নো আৰু তেখেতে উত্তৰ দিছিল যে নহয় ডিড হি ন' হুজ লেণ্ড ইট ৱাজ আৰু তাৰপিছত মই প্ৰশ্ন কৰিছিলোঁ যে তেখেতে সেইখিনি কাৰ মাটি হয় সেইটো জানে নে নাজানে সেইটো কথা সুধিছিলে আৰু তেখেতে উত্তৰ দিছিল যে হি ডিড নট ন' যে তেখেতে সেইটো জনাই নাছিল কাৰ মাটি হয় তেখেতে নাজানে হি ছাপ'জড ইট ৱাজ কমিউনেল লেণ্ড অৰ পাৰহেপছ ইট বিলং টু ছামৱান হু ডিড নট কেয়াৰ এবাউট ইট আৰু তেখেতে কৈছিলে যে এইখিনি হয়তো কোনো ৰাজহুৱা মাটি হ'ব পাৰে বা কোনোবা এনেকুৱা এজন ব্যক্তি হ'ব পাৰে যিজন ব্যক্তিয়ে মাটিখিনিক লৈ পিনি কোনো কেয়াৰে নকৰে ইন দিছ ৱে হি প্লান্টেড 100 এক্ৰনছ আৰু তেনেকৈয়ে তেখেতে প্ৰায় মানে কি 100 এক্ৰনছ তেনেকৈ ৰোপণ কৰিছিলে আফটাৰ দ্য নুন মিল হি বিগেন ওৱান্স মোৰ টু পিক অভাৰ হিজ এক্ৰনছ আৰু দুপৰীয়া আহাৰ খোৱাৰ পিছত তেখেতে পুনৰ আকৌ তেনেকৈ এক্ৰন বুটলিবলৈ ওক গছৰ গুটি বুটলিবলৈ আৰম্ভ কৰিলে ফৰ 3 years নাও হি হেড বিন প্লান্টিং ট্ৰিজ ইন দিছ চলিটাৰী ৱে আৰু তেখেতে এনেকৈয়ে অকলশৰে প্ৰায় 3 বছৰ দিন এনেকৈয়ে এই ওক গছ ৰুই আছে এনেকৈ গছ ৰুই আছে হি হেড প্লান্টেড 100,000 তেখেতে প্ৰায় 100,000 ৰুইছে এতিয়ালৈকে এই 3 বছৰত অফ দিছ 100,000 20,000 হেড কাম আপ আৰু সেই 100,000ৰ পিছত যি 100,000 ৰুইছিলে সেইখিনিৰ পৰা 20,000 মান গছ গজিছে হি কাউণ্টেড অন লজিং আনাডাৰ 10,000 টু এভৰিথিং এলছ ডেট ইজ আনপ্ৰেডিক্টেবল যদিও সেইখিনি আনপ্ৰেডিক্টেবল যেন লাগে তথাপি কিন্তু তেখেতে যিখিনি লোকচান হয় যি 10,000 মান লোকচান হয় সেইখিনিও তেখেতে কিন্তু হিচাপ কৰি পেলায় তাৰমানে ৰোৱাখিনি কিমান ওলাইছে কিমান লোকচান হৈছে সেয়াও তেখেতে হিচাপ কৰে that still left 10,000 oaks that would grow in this place where there was nothing we parted the next day আৰু এই তেনেকুৱা এডোখৰ ঠাইত যিডোখৰ একোৱেই নাছিলে তাত 10,000 ওক গছৰ গুটি ৰুই লৈ পিনি গছ ওলোৱাটো এইটো সাধাৰণ কথা নহয় we parted the next day আৰু পিছদিনাখনি আমি তাৰ পৰা গুচি আহিছিলোঁ The next year the war of 14 came I could hardly think about trees আৰু পিছৰ বছৰতে কি হৈছিলে 14 শতিকাৰ যুদ্ধ হৈছিলে যুদ্ধৰ কথা কৈছে I could hardly think about trees আৰু সেই সময়ত মই গছৰ বিষয়ে একো ভাবি থকা নাছিলোঁ তাৰমানে সেই ব্যক্তিজনে যে গছপুলি ৰোৱা কথা গছৰ গুটি ৰোৱা কথা যে সেই কথাটো মই ভাবি থকা নাই আৰু যুদ্ধ সময় ক'ত সেইবিলাক কথা ভাবি থাকিব To tell the truth the whole business had not made a very deep impression on me আৰু সঁচা কথা ক'বলৈ গ'লে সেই কাৰ্যটোৱে মোক একো কোনো বিশেষভাৱে কোনো ইমপ্ৰেশ্যন জন্মোৱা নাছিলে I took it to be a hobby like stamp collection and forgot about it আৰু মই সেইটো এটা ষ্টাম্প কালেকশ্যনৰ দৰে এটা হবি হিচাপে লৈছিলোঁ আৰু তাৰপিছত মই সেইটো সম্পূৰ্ণৰূপে পাহৰি গৈছিলোঁ 5 years later with the war behind me I found myself with a great desire
to breathe a little pure air. আৰু 5 বছৰৰ পাছত যেতিয়া যুদ্ধ পাৰ হৈ গৈছিল, I found myself with a great desire to breathe a little pure air. মই বিশুদ্ধ বায়ু সেৱন কৰিবলৈ খুব ইচ্ছা গৈছিলে, খুব মন গৈছিলে। তাৰপিছত কি হ'ল বুলি কৈছে যে I set out again along the trail through that deserted country. আৰু মই সেই মৰুময় দেশৰ মাজেৰে পুনৰ আকৌ যাত্ৰা আৰম্ভ কৰিছিলোঁ সেই ঠাইলৈ, তাৰমানে যিডোখৰত গছৰ গুটি যে ৰুইছিলে তেখেতে সেই ব্যক্তিজনে সেই ঠাইলৈ আকৌ গৈছে। I had seen too many people die during those 5 war years and was ready to accept easily the death of my tree planting friend. আৰু মই দেখা পাইছিলোঁ যে এই যি যুদ্ধ হৈছিলে এই 5 বছৰত বহুতো মানুহ মৰিছিলে, মৃত্যু হৈছিলে। গতিকে মই সেইকাৰণে ভাবি লৈছিলোঁ যে নিশ্চিতভাৱে মোৰ সেই গছপুলি ৰোৱা বন্ধুজনো চাগে মৃত্যু হৈছে, ইমান মানুহ যিহেতু মৰিছে যুদ্ধত, গতিকে সেইজনো চাগে মৰিলে ক'তনো জীয়াই আছে তেনেকৈ বুলি ভাবিছিলে। But he was not dead. In fact, he was very spry. কিন্তু তেখেত কিন্তু মৃত্যু হোৱা নাছিল, সেই ব্যক্তিজন মৃত্যু হোৱা নাছিল, তেখেত সম্পূৰ্ণ সুস্থ সবল হৈ আছিল। The oaks planted in 1910 were now 10 years old and were taller than me and taller than him. আৰু সেই যি 1910 চনত তেখেতে যি গছ ৰুইছিলে সেই গছখিনি এতিয়া 10 বছৰ হ'ল আৰু মোতকৈ ওখ আৰু তেখেততকৈ ওখ। তেখেত মানে সেই গছপুলি ৰোৱা ব্যক্তিজনৰ কথা কৈছে, তেখেততকৈ ওখ হ'ল। দ্য চাইট ৱাজ ইম্প্ৰেছিভ। আৰু সেই যি দৃশ্য সেই দৃশ্যটো যথেষ্ট ইম্প্ৰেছিভ হয়, আকৰ্ষণীয় হয়। I was literally speechless and as he didn't speak himself we passed the whole day in silence. আৰু মই স্পীচলেছ হৈ পৰিছিলোঁ, মোৰ ভাষা নাছিল ক'বলৈ সেই ঠাইডোখৰক লৈ পিনি, ইমান ধুনীয়া লাগিছিল। আৰু যিহেতু তেখেতেও কথা নকয়, কম কথা কয়, গতিকে আমি গোটেই দিনটো সম্পূৰ্ণ নীৰৱতাৰে পাৰ কৰি দিছিলোঁ। ৱাকিং থ্ৰু হিজ ফৰেষ্ট, সেই ফৰেষ্টখনৰ গোটেই জংঘলখন, তাৰমানে ইমান গছ গুটি যে ৰুইছিলে গোটেই জংঘল হৈ গ'লগৈ, গতিকে সেইখনৰ মাজে মাজে খোজকাঢ়ি গোটেই দিনটো কটাইছিলোঁ অকণো কথা নপতাকৈ। ইট ৱাজ ইন 3 sections 11 kilometers লং অভাৰএল এণ্ড 3 kilometers ৱাইড এট ইটছ ৱাইডেষ্ট পইণ্ট। আৰু 3টা ছেকশ্যন আছিল আৰু সেই যি গছপুলি ৰুইছিলে সেইটো 11 কিলোমিটাৰ দীঘল আছিলে আৰু 3 কিলোমিটাৰ বহল আছিলে। ঠিক আছে, 11 কিলোমিটাৰ দীঘল আৰু 3 কিলোমিটাৰ বহল, কিমান গছ ৰুইছে চোৱা। ঠিক আছে, গতিকে ভিডিঅ'টো সময়ো বহুত হ'ল, নেক্সট ভিডিঅ'ত আমি নেক্সট পাৰ্টটো আলোচনা কৰিম। তো গতিকে যদিহে ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।